বহু প্রতীক্ষা অন্তত গ্রেজুয়েট টিচার মানে গভর্নমেন্ট স্কুলৰ গ্রেজুয়েট টিচার আৰু পোষ্ট গ্রেজুয়েট টিচাৰ আজি ডিষ্ট্ৰিক্ট চিলেকশ্যন লিংক কল হলে ইয়াত ওৱান ডিষ্ট্ৰিক্ট এণ্ড ওৱান পোষ্ট চিলেকশ্যনৰ লিংক কল হলে ইজ হিয়াৰ টু চিলেক্ট উইথিন 36 hours. ইয়াত চাওক ফ্ৰম 5:30 PM অফ 1/4/2022 4:30 পৰা এক্টিভ হৈছে প্ৰতিটো ডিষ্ট্ৰিক্ট চিলেকশ্যন লিংক. ইয়াত ফৰ্থ প্ৰভিজনেল মেৰিট লিষ্ট অফ জি টি আৰু থাৰ্ড প্ৰভিজনেল মেৰিট লিষ্ট অফ পি জি টি আৰু ডিষ্ট্ৰিক্ট চিলেকশ্যন লিংক খোলাইছে. ইয়াৰ লিংকটি মই ডেছক্ৰিপশ্যনত দি থ'ম, আপোনালোকে তাত গৈ ডিষ্ট্ৰিক্টকেইখন চিলেক্ট কৰিব পাৰিব যদিহে আপোনালোকৰ দুখন ডিষ্ট্ৰিক্টত নাম আহিছে বা এটাতকৈ বেছি ডিষ্ট্ৰিক্টত নাম আহিছে. গ্ৰেজুৱেট মানে থেংকছ ফৰ ৱাচিং ভিডিঅ'.